আজি আমি পাঠশালাৰ হাজাৰীত প্ৰগ্ৰেম কৰিবলৈ যাব ওলাইছোঁ। গোটেইকেইজন আহি গৈছে। গাড়ী আহি পেলাই আমাৰ এই মাত্ৰ এইখন আমাৰ লগত যাব। এই ৰঞ্জন গাড়ী আহি গৈছে। আৰু কৰ্ণৰ হাতত এটা বেলেগ বস্তু দেখা পাইছে। এইটো কি? এইটো কি কি নাম? পাবজিৰ পিস্তল। পাবজিৰ পিস্তল কোনে বনাই দিছে? নিজে বনাইছো। সঁচা নে মিছাই? সঁচাই। মোৰ হ'লে বিশ্বাস হোৱা নাই নিজে বনাব বুলি। একবাৰ ট্ৰাইল কৰি চাওক। ট্ৰাই কৰিছে একবাৰ। পুৰা পাৰফেক্ট। এই আমাৰ কেমেৰামেন আজি হেল্ল' কেমেৰামেন সময় নাই। এই বন্দুকটো বনাওঁতে কেইটকামান খৰচ হৈছে? মাৰ্বলত কেইটকা আছে? মাৰ্বলত 2 টকা, পিস্তলৰ গুলিত আছে তোমাৰ 5 টকা, মাৰ্বলত 3 টকা, মোটামুটি গোটেই মিলি তোমাৰ 20 টকা আছে, 50 টকা আছে। আজিকালি কৰ্ণে প্ৰগ্ৰেম কৰিব গ'লে মানে ড্ৰেছ পিন্ধি নাযায়, তাতে পিন্ধে। বন্দুকটো এতিয়া এনেকৈ চিম্পল ড্ৰেছত যাব, তাতে আৰু পুৰা নেতা ড্ৰেছ পিন্ধিব, কুৰ্তা কিবা কিবি নেতা হৈ যাব। তাক ভোট দিব লাগিব। চিষ্টেম আছে নেকি কিবা? প্ৰথমতে কি কৰিছিলে? কেনেকৈ বনাব? প্ৰথমতে কি মানে কেনেকৈ বনালে? বস্তুবিলাক ক'ত ক'ত পালে? মই এইটো বনাম বুলি ভাবা নাছিলো। মোৰ মটৰ আছে, মটৰেদি বেলেগ বস্তু বনাম বুলি ভাবিছো। তাৰপিছত বটলটো কিনিলো আৰু সেই জুচ পাই। এইটো মানে পিস্তল বনাম বুলি বটলটো কিনি আহিছে না এনে খাওঁতে? মটৰৰ কিবা বনাবা কিনিছিলো। তাৰপিছত অহাই দি কাটলো। মই ভাবিলো অহাই দি দেখোন এটা পিস্তল বনাই দিলো। পিস্তলৰ গুলি বিচাৰিছো। ভাবছো কিনবা লাগব। আছে মোৰ তাত গুলি বহুত দিন আগৰে। তাৰপিছত গুলি ভৰাই দিলো। এয়া আমাৰতো আগত সময় পালে কেনেকৈ আইডিয়া আহিল? গুলিকেইটা খৰচ নহয়। একবাৰ গুলি কৰি দে, পুতুক গুলি কৰি দে একবাৰ। গুলিকেইটা খৰচ নহয় বন্ধু কিবা। পুতুক গুলি কৰি দে একবাৰ। হেল্ল' দে টিকলুক গুলি কৰি দে। গাড়ী আহিছে দেই। এয়া আমাৰ পিস্তল মেন লুকাইছে।